দর্শক সকল, আজির প্রথমটো খবরে হৈছে এটা ডাঙর খবর। রাজ্যর প্রান্তে প্রান্তে ধুমুহার সংহার, এই মুহূর্তত আহি পৰিছে এটা ডাঙর খবর। রাজ্যর প্রান্তে প্রান্তে প্রচণ্ড ধুমুহা বরষুণ হওয়া দেখিবলৈ পোৱা গৈছে। ধুমুহাত গছ পৰি পুনৰ এজনৰ মৃত্যু ঘটিছে, এই মুহূর্তত আহি পৰিছে এটা ডাঙর খবর। মৃত লোকজনের নাম হৈছে সুখেশ্বর গগৈ। ইফালে বোকাজানত ধুমুহার তাণ্ডব, গছৰ ডাল পৰি এজন লোকৰ মৃত্যু হোৱা দেখিবলৈ পোৱা গৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বোকাজানতো আহে এজাক প্ৰবল ধুমুহা বৰষুণ। ধুমুহাত গছৰ ডাল পৰি মৃত্যু হয় এজন লোকৰ। এই শোকাবহ ঘটনাটোৰ লগতে অঞ্চলটোত ধুমুহা বৰষুণৰ ফলত বিস্তৰ ক্ষতি সাধন হয়। জানিব পৰা মতে বিয়লি বৰষুণ দিয়াৰ লগে লগে লোকজনে নিজৰ পোহনীয়া গৰুটো আনিবলৈ যাওঁতে গছৰ ডাল পৰি মৃত্যু হয়। লোকজন তল বালিজানৰ নিতাই দাস বুলি জানিব পৰা গৈছে। আনহাতে গছৰ ডাল ভাঙি পৰাৰ ফলত গৰুজনীৰো দুয়োখন ভৰি ভাঙি যায়। বোকাজানত হঠাৎ অহা ধুমুহা বৰষুণ যাকে নেমিহতে আতংকৰ সৃষ্টি কৰে সমগ্ৰ অঞ্চলটোত। বহু পৰিয়ালৰ ঘৰ দুৱাৰ দোকান আদি কালৰূপী ধুমুহাই তছনছ কৰি পেলাইছে। ইফালে ধুমুহা বৰষুণৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথকে ধৰি অঞ্চলটোৰ বিভিন্ন পথ বন্ধ হৈ পৰাত বহু সমস্যাৰ সন্মুখীন হৈছে সাধাৰণ ৰাইজৰ। দুই নম্বৰ খবৰটি হৈছে ধুমুহাৰ তাণ্ডৱ। ধুমুহাৰ শক্তি দেখিলে আপুনিও তবধ মানিব। টিংখঙত ধুমুহাই ঠেলি নিলে ই ৰিক্সাক, কেইবাখনো বাহনক খুন্দিয়াই লৈ গ'ল চালকবিহীন ই ৰিক্সাই। যান বাহন সকলো ঠেলি লৈ গৈছে ধুমুহাই, উৰুৱাই নিছে ঘৰ দুৱাৰ। ক'ৰবাত যদি গছৰ ওপৰত ঘৰৰ ছাল, ক'ৰবাত আকৌ উভালি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। এটা সবাতোতকৈ ডাঙৰ খবৰ, ধুমুহাই কালৰূপ ধাৰণ কৰিছে সমগ্ৰ ৰাজ্যত। তিনি নম্বৰ খবৰটি হৈছে আপুনি গুগল পে' ফোনপে' ব্যৱহাৰ কৰে নেকি? যদি কৰে তেনেহ'লে এতিয়াৰ পৰা সাৱধান। আপুনি গুগল পে' ফোনপে' অথবা এমাজন পে' ব্যৱহাৰ কৰে নেকি? যদিহে ব্যৱহাৰ কৰে তেন্তে ভুলতো আপোনাৰ মোবাইল ফোনটো আন লোকক নিদিব। বন্ধু হ'লেও আপুনি আপোনাৰ ফোন লোকক চুবলৈ নিদিব, অন্যথা বন্ধুৰ হাতেৰে সকলো হেৰুৱাব পাৰে আপুনি। নগাঁৱত সংঘটিত হৈছে ভয়ংকৰ ঘটনা। চাহিব খান নামৰ এজন যুৱকৰ পৰা বন্ধু মেহতাবে লুটিলে 13,000 টকা। মোবাইলে ব্যৱহাৰ কৰি প্ৰবঞ্চনাৰে লুটি নিয়ে টকাখিনি। চাৰি নম্বৰ খবৰটি হৈছে বৰখলা পাথাৰকান্দিত একেদিনাই বিদ্যুৎপৃষ্ট হৈ দুজনৰ মৃত্যু ঘটিছে। আনদিনৰ দৰে 38 বছৰীয়া ইলেক্ট্ৰিচিয়ান দীপুৱে ষ্ট্ৰাফ লাইনত কাম কৰিবলৈ গৈছিল আৰু মূৰৰ ওপৰেৰে পাৰ হৈ যোৱা 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰৰ সংস্পৰ্শলৈ অহাৰ ফলত তিতাতে তেওঁৰ মৃত্যু হয়। বিদ্যুৎপৃষ্ট হৈ একেদিনাই দুজনকৈ লোকে প্ৰাণ হেৰুৱালে। বৰাক উপত্যকাত কাছাৰ জিলাৰ বৰখলা সমষ্টিৰ হিয়াৰবন্দত বিদ্যুৎ পৰিবাহী তাঁৰ ছিগি মৃত্যু হয় এজন বিদ্যুৎকৰ্মীৰ। মৃত লোকজন বৰখলা কেন্দ্ৰৰ ৰামপুৰ নিবাসী বিক্ৰম দাস বুলি জানিব পৰা গৈছে। দেওবাৰে দুপৰীয়া বিদ্যুৎকৰ্মী বিক্ৰমে হিয়াৰবন্দ অঞ্চললৈ আহিছিল বিদ্যুৎ পৰিবাহী তাঁৰ সংযোগ কৰিবলৈ। কাম কৰি থাকোঁতে বিদ্যুৎপৃষ্ট হয় কৰ্মচাৰীজন। লগে লগে স্থানীয় ৰাইজে তেওঁক অচেতন অৱস্থাত উদ্ধাৰ কৰি সোনাপুৰ স্বাস্থ্যকেন্দ্ৰলৈ লৈ যায়, যদিও তেওঁ শেষ নিশ্বাস ত্যাগ কৰে। ঘৰখনৰ একমাত্ৰ উপাৰ্জনকাৰী আছিল বিক্ৰম দাস। ইফালে কৰিমগঞ্জ জিলাৰ পাথাৰকান্দি ভুবৰীঘাট বাগানৰ বাসিন্দা তথা ইলেক্ট্ৰিচিয়ান দীপুবিন নামৰ এজন ব্যক্তিৰ 11,000 ভল্টৰ বিদ্যুতৰ তাঁৰৰ সংস্পৰ্শলৈ আহি তেওঁৰো মৃত্যু হয়। এই ঘটনাত বিদ্যুৎ বিভাগৰ চৰম উদাসীনতাক দোষাৰোপ কৰিছে স্থানীয় ৰাইজে। ঘটনাৰ সবিশেষ তথ্য অনুসৰি দেওবাৰে দুপৰীয়া আন দিনৰ দৰে 38 বছৰীয়া ইলেক্ট্ৰিচিয়ান দীপুৱে ষ্টাফ লাইনত কাম কৰিবলৈ গৈছিল আৰু ঘৰৰ ওপৰেৰে পাৰ হৈ যোৱা 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰৰ সংস্পৰ্শলৈ অহাৰ ফলতে লোকগৰাকীৰ মৃত্যু হৈছে। 5 নম্বৰ খবৰটি হৈছে এটা পলিটিকেল ডাঙৰ খবৰ। গুজৰাট উচ্চ ন্যায়ালয়ৰ পৰা ৰাহুল গান্ধীয়ে নাপালে সকাহ। মানহানিৰ গোচৰত ৰায় সংৰক্ষিত ন্যায়ালয়ৰ। ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক পূৰ্ণেশ মোদীয়ে 2019 চনত গুজৰাটত দাখিল কৰা গোচৰত ভাৰতীয় দণ্ডবিধিৰ 499 আৰু 500 অপৰাধমূলক মানহানি ধাৰাত চুৰাটৰ মহানগৰ দণ্ডাধীশ আদালতে 23 মাৰ্চত গোচৰ ৰুজু কৰিছিল প্ৰাক্তন কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীৰ বিৰুদ্ধে। দোষী সাব্যস্ত কৰি 2 বছৰৰ কাৰাদণ্ড বিহা হয়।
মোদী উপাধিৰ মন্তব্যক লৈ কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে অপৰাধমূলক মানহানিৰ গোচৰত দোষী সাব্যস্ত হোৱাত স্থগিত ৰখাৰ বাবে কৰা আবেদনক লৈ মঙলবাৰে গুজৰাট উচ্চ ন্যায়ালয়ে ৰায় সংৰক্ষিত কৰি ৰাখিছে। ন্যায়াধীশ হেমন্ত প্ৰসাকেও শুনানিৰ সময়ত ৰাহুল গান্ধীক কোনো ধৰণৰ অন্তৱৰ্তীকালীন সুৰক্ষা দিবলৈ অস্বীকাৰ কৰি ছুটীৰ পৰা অহাৰ পিছত ৰায়দান কৰা হ'ব বুলিও মন্তব্য কৰিছে। এই গোচৰত যোৰহাটৰ এখন আদালতে তেওঁক দোষী সাব্যস্ত কৰি দুবছৰৰ কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰে, যাৰ ফলত তেওঁক লোকসভাৰ সদস্য পদৰ পৰা অযোগ্য ঘোষণা কৰা হয়। ন্যায়াধীশ হেমন্ত প্ৰসাকে অভিযোগকাৰী পূৰ্ণেশ মোদীৰ অধিবক্তাক যোৰহাট সত্ৰ আদালতৰ আদেশৰ বিৰুদ্ধে গান্ধীৰ অপৰাধমূলক পুনৰীক্ষণ আবেদনৰ অতিৰিক্ত নথি দাখিল কৰিবলৈ অনুমতি দি বিষয়টো 2 মে'ত শুনানিৰ বাবে ধাৰ্য কৰিছিল। তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে দোষী সাব্যস্ত স্থগিত ৰখাৰ বাবে তেওঁৰ আবেদনো সত্ৰ আদালতে নাকচ কৰিছিলে, যাৰ বিৰুদ্ধে ৰাহুল গান্ধীয়ে উচ্চ ন্যায়ালয়ৰ কাষ চাপিছে। 26 এপ্ৰিলত ন্যায়াধীশ গীতা গোপীৰ আগত এই বিষয়টোৰ বিষয়ে বিশেষ উল্লেখ কৰি ক্ষিপ্ৰ শুনানিৰ বাবে বিচৰা হৈছিল যদিও শুনানিৰ পৰা নিজকে আঁতৰাই ৰাখিছিল। ইয়াৰ পিছত বিষয়টো ন্যায়াধীশ প্ৰসাকৰ হাতত অৰ্পণ কৰা হৈছে। উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ হেমন্ত প্ৰসাকে 29 এপ্ৰিলৰ পৰা ৰাহুল গান্ধীৰ পুনৰীক্ষণ আবেদনৰ শুনানি আৰম্ভ কৰে, যিয়ে সকলো চোৰৰ উপাধি মোদী বুলি কৰা মন্তব্য বাতিল কৰিছিল। যদি আদালতে ৰাহুল গান্ধীৰ দোষী সাব্যস্ত হোৱাত স্থগিত ৰাখে, তেন্তে ই তেওঁক লোকসভাৰ সাংসদ হিচাপে পুনৰ নিযুক্তিৰ পথ মুকলি কৰিব। ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক পূৰ্ণেশ মোদীয়ে 2019 চনত গুজৰাটত দাখিল কৰা গোচৰত ভাৰতীয় দণ্ডবিধিৰ 499 আৰু 500 অপৰাধমূলক মানহানি ধাৰাত কংগ্ৰেছৰ প্ৰাক্তন সভাপতিগৰাকীক 23 মাৰ্চত দোষী সাব্যস্ত কৰে। তেওঁক দুবছৰৰ কাৰাদণ্ড বিহা হয়। ৰায়দানৰ পিছতে জনপ্ৰতিনিধিত্ব আইনৰ বিধান অনুসৰি ৰাহুল গান্ধীক সংসদৰ সদস্য পদৰ পৰা অযোগ্য ঘোষণা কৰা হয়। ৰাহুল গান্ধী 2019 চনত কেৰেলাৰ য়ানানাডৰ পৰা লোকসভালৈ নিৰ্বাচিত হৈছিলে। 20 এপ্ৰিলত যোৰহাটৰ অধিৱেশন আদালতে কংগ্ৰেছ নেতাজনৰ দোষী সাব্যস্ত হোৱাত স্থগিতাদেশৰ বাবে কৰা আবেদন নাকচ কৰে। এই গোচৰত বৰ্তমান জামিনত বাহিৰত আছে ৰাহুল গান্ধী। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰেই নাপাহৰিব। ধন্যবাদ।